বিজ্ঞান আৰু গণিত ফেসিলিটেটৰ সকলে অসমৰ 126 টা বিধানসভা সমষ্টিত একোখনকৈ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কাম কৰি আছে সর্বমুঠ 260 জন গণিত আৰু বিজ্ঞান ফেসিলিটেটৰে বৰ্তমান কাম কৰি আছে কিন্তু এই সকলৰ চাকৰিৰ কোনো নিৰাপত্তা নাই গণিত আৰু বিজ্ঞান বিষয়ত বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত ফেসিলিটেটৰ সকলৰ দৰমহা নিচে কম এই অভিযোগ বিজ্ঞান আৰু গণিত ফেসিলিটেটৰ সন্থা অসমৰ গুৱাহাটীত অনুষ্ঠিত এখন সংবাদ মেলত সন্থাৰ সাধাৰণ সম্পাদক মিদুল দাসে কয় 2010 চনত যেতিয়া হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আমাক নিযুক্তি দিছিল তেতিয়া আমাৰ খুবেই অৱস্থাটো ভাল আছিল কিন্তু যেতিয়া তেখেতে বিধানসভা নিৰ্বাচনৰ পিছত তেখেতৰ যেতিয়া বিভাগটো এৰি দিলে তেতিয়া প্ৰথম কাৰ্যকালতা আমাৰ নেক্সট যেতিয়া আমাৰ ৰিভিউ হ'লে আগ্ৰহমা তেতিয়া আমাৰ প্ৰথমতে এমাহ দিলে তাৰপিছত দুমাহ এক্সটেনশ্যন দিলে তাৰপিছত তিনিমাহ এক্সটেনশ্যন দিলে আৰু দিয়াৰ পিছতো বাকীবিলাকৰ শিক্ষা বিভাগৰ যেতিয়া হিমন্ত বিশ্ব শর্মা গুচি গ'ল তেতিয়া তেখেতৰ বিভাগৰ যিবিলাক কৰ্মচাৰীসকলৰ দৰমহাবিলাক বহুত বাঢ়ি গ'ল কিন্তু আমাৰ এই মুখ্যমন্ত্রী মহোদয়ৰ ওচৰত বিভাগটো থকা স্বত্তেও আমাৰ দৰমহা 10,000 টকাৰ পৰা 10,500 টকা হ'ল আৰু আমাৰ এই দৰমহা বৃদ্ধি চাকৰি নিয়মীয়াকৰণ CPFৰ দাবী স্পষ্ট নকৰা বা খালী পদসমূহ পূৰণ নকৰাৰ কাৰণে আমাৰ বহু ফেচিলিটেটৰসকলে পদত্যাগ কৰিছে অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ দ্বাৰা নিযুক্তিপ্ৰাপ্ত ফেচিলিটেটৰসকলৰ চাকৰি নিয়মীয়াকৰণ দৰমহা বৃদ্ধি ছুটী মঞ্জুৰ শৈক্ষিক সঁজুলি প্ৰদান CPF সম্পৰ্কে স্পষ্ট স্থিতি গ্ৰহণ কৰিবলৈ সন্থাই দাবী জনায় এইসমূহ সুবিধা নোপোৱাৰ বাবে বহুকেইজন কৰ্মচাৰী ইতিমধ্যে পদত্যাগ কৰিছে সেয়ে মুখ্যমন্ত্ৰী মহোদয়ক যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ সন্থাই অনুৰোধ জনায় কাৰণ বৰ্তমানে এই বিভাগটোৰ দায়িত্বত আছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকী কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী